हेलो एवरीवन আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি মই এটা মাছৰুমৰ ৰেচিপি লৈ আহিছো। একদম সিম্পল ৰেচিপি হয়, তথাপিও আপোনালোকৰ লগত শ্বেয়াৰ কৰো বুলি ভাবিলো। যোনটো অয়েষ্টাৰ মাছৰুম হয়, হেইটো মানে যোনটো ফ্ৰেছ মাছৰুম, হেইটো মই এনেদৰে মূৰটো এনেদৰে কাটি ললো আৰু পাহিকিটা এনেদৰে অলপ মিহি মিহি কৰি হাতেৰে আঁতৰাই লৈছো। এনেদৰে মই গুটি মাছৰুমখিনি পাহিখিনি এনেদৰে আঁতৰাই মিহি মিহি কৰি আঁতৰাই লম। মোৰ মাছৰুমখিনি হৈ গ'ল, আঁতৰাই পাহিখিনি মই এনেদৰে মিহি মিহি কৰি ছিঙি লওঁ আৰু এতিয়া মই ভালদৰে মাছৰুমখিনি ধুই ল'লোঁ আৰু এতিয়া মই এইখিনি প্ৰথমতে বইল কৰি ল'ম। এতিয়া ইয়াতে নিমখ আৰু হালধি দুইটাই মই দি লৈছোঁ। এয়া মোৰ মাছৰুমখিনি বইল হৈ গ'ল। সম্পূৰ্ণ বইল কৰিব নালাগে, অলপমান বইল কৰি ল'লে হ'ল। আৰু বইল নকৰাকৈ বনাওঁ বুলি ভাবিলেও বনাব পাৰে। এনেকুৱা কোনো ধৰা বন্ধা কথা নাই যে বইল কৰিয়ে ল'ব লাগিব। এতিয়া মই আনফালে কেৰাহীত অলপমান তেল লৈ লৈছোঁ। এতিয়া তাতে অলপমান গোটা জিৰা, ডালচিনি আৰু ইলাইচি দি দিছোঁ। এতিয়া তাতে অলপমান পিঁয়াজো দি দিছোঁ। পিঁয়াজখিনি অলপমান ৰঙচুৱা হোৱালৈকে ভাজি থাকিব লাগিব। এতিয়া তাতে অলপমান কেইফুটামান নহৰু এনেদৰে থেতেলিয়াই মই দি দিছোঁ। এতিয়া অলপমান হালধি গুড়ি দি দিছোঁ। এতিয়া পিঁয়াজখিনি যিহেতু অলপমান কালাৰো আহি গৈছে, ব্ৰাউনিছ টাইপ হৈ গৈছে, এতিয়া তাতে মই কাটি থোৱা বিলাহীখিনি দি দিম। এতিয়া বিলাহীখিনিত অলপমান নিমখ দি দিছোঁ আৰু এতিয়া ভালদৰে অলপমান সিজিবলৈ দিম। বিলাহীখিনি অলপমান সিজা হোৱাৰ পাছত মই মাছৰুমখিনি এড কৰিম। এতিয়া বিলাহীখিনি অলপমান গলি যোৱাৰ পাছত মই বইল কৰি থোৱা মাছৰুমখিনি এতিয়া ইয়াতে দি দিছোঁ। এতিয়া এইখিনি ভালদৰে লৰাই ভাজি থাকিব লাগিব, যাতে বিলাহীখিনিও সিজি যায় আৰু মাছৰুমখিনি সিজি যোৱালৈকে। আৰু এতিয়া অলপ সময় ভাজাৰ পাছত মই অলপমান পানী দি দিছোঁ। এতিয়া পানী দিয়াৰ পাছত ভালদৰে উতল আহিবলৈ দিম। এয়া মাছৰুমখিনি চাওঁ উতল আহিছে আৰু অলপমান ডাঠ হৈ আহিছে গ্ৰেভিখন। এতিয়া মই আৰু অলপমান উতল আহিবলৈ দিম, তাৰপাছত নমাই থৈ দিম। এয়া আমাৰ মাছৰুমৰ তৰকাৰী ৰেডি হৈ গ'ল আৰু এতিয়া মই অলপমান কেঁচা ধনিয়া ওপৰতে ছটিয়াই দিছোঁ। এয়া চাওকচোন, মই ইয়াত কোনো ধৰণৰ মছলা ব্যৱহাৰ কৰা নাই। আৰু মোৰ ভিডিঅ'টো চাই যদি ভাল লাগিলে আপোনালোকৰ, তেন্তে প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।